নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ অন্য এক নতুন ভিডিঅ'ত এইটো ভিডিঅ'ত আলোচনা কৰিম অৰুণোদয় আঁচনিক লৈ যিটো দুহেজাৰ কথা আছে বা অৰুণোদয় এপ্লাই কৰিব পাৰিব মেজৰ কম তো ভিডিঅ'টো স্কিপ নকৰাকৈ চাব আৰু শেষলৈ যাব যদি ভিডিঅ'টো ইনফৰ্মেটিভ লাগে চেনেলত নতুনকৈ ছাবস্ক্ৰাইব কৰি দিব লগতে বেলাইকনো দবাই দিব আৰু লগতে কৈ থওঁ যে এই চেনেলতে আপোনালোকে পাব যেতিয়া অৰুণোদয়ৰ ফৰ্ম আপোনালোকৰ ওচৰত আহিব বা আপোনালোকৰ হাতত আহি পৰিব আপোনালোকে কেনেকে সেই ফৰ্ম ফিল আপ কৰিব তাৰ ভিডিঅ' মই এই চেনেলৰ মাধ্যমে আপোনালোকৰ মাজলৈ আৰু অৰুণোদয় ফৰ্ম আপোনালোকে ফিল আপ কৰিব অতি সাৱধানে ফিল আপ কৰিব লাগিব কাৰণ যদি আপোনালোকৰ ফৰ্মত কিবা ভুল হয় তেনে ক্ষেত্ৰত কিন্তু আপোনালোকে সেই আঁচনিৰ পৰা বঞ্চিত হ'ব পাৰে সেয়েহে আপোনালোকে অতি সাৱধানে ফৰ্ম ফিল আপ কৰিব তথম কুৱেশ্যনটো হ'ল যে আপোনালোকে অৰুণোদয় ফৰ্ম কেতিয়া পাব নমস্কাৰ অসমবাসী ৰাইজ মই আপোনালোকৰ কাৰণে এটা ভিডিঅ' লৈ আনিছিলোঁ যে অৰুণোদয়ৰ কাৰণে কি কি ডকুমেণ্টছ লাগিব তাত এটা মেজৰ আৰু প্ৰাইমেৰী কথা কৈছিলোঁ যে আপোনালোকৰ ৰেচন কাৰ্ডটো বাধ্যতামূলক তো আপোনালোকৰ ৰেচন কাৰ্ডটো থাকিবই লাগিব তেতিয়াহে আপোনালোকে অৰুণোদয়ে আঁচনি পাব আৰু যিসকল পুৰণা আছে সিহঁতেও কিন্তু এপ্লাই কৰিব লাগিব যদি সিহঁতৰ নামত কোনো ৰেচন কাৰ্ড নাই তেনেক্ষেত্ৰত কিন্তু সিহঁতে এই আঁচনিৰ পৰা বঞ্চিত হ'ব সেয়েহে আপোনালোকৰ ৰেচন কাৰ্ড থকাটো বাধ্যতামূলক আৰু ৰেচন কাৰ্ডৰ এপ্লাই পোন্ধৰ অক্টোবৰ তাৰিখলৈকে চলি থাকিব আপোনালোকৰ ফৰ্মসমূহ আপোনালোকে নেটৰ পৰাই ডাউনলোড কৰি লওক বা আপোনালোকে পঞ্চায়তৰ পৰাই কালেক্ট কৰক কিন্তু ফৰ্মসমূহ কালেক্ট কৰি আপোনালোক গাঁও পঞ্চায়ত বা টাউন কমিটিত ফৰ্মসমূহ ফিল আপ কৰি উপযুক্ত নথি পত্ৰসহ আপোনালোকে জমা দিব লাগিব আৰু ফৰ্ম কেনেকৈ ফিল আপ কৰিব তাৰ ভিডিঅ' মই কিন্তু এই চেনেলত বনাই থৈছোঁ আপোনালোকে গৈ চাব পাৰে ঘূৰি আহো মেইন টপিকলে যে এই ফৰ্ম আপোনালোকে এপ্লাই কৰিব পাৰিব ত' এই ফৰ্ম আপোনালোকে যেতিয়া ৰেচন কাৰ্ডটো হৈ যায় তাৰ সমসাময়িকভাৱে আপোনালোকক হয়তো এইটো চৰকাৰে বিতৰণ কৰি দিব পাৰে আৰু আপোনালোকৰ ৰেচন কাৰ্ড নোহোৱালৈকে আপোনালোকে কিন্তু আবেদন কৰিব নোৱাৰে সেয়েহে আপোনালোকৰ যি সময় সীমা হয় অৰুণোদয় আঁচনি এপ্লাই কৰাৰ সেইটো জানুৱাৰীলৈকে দিয়া হৈছে এই অৰুণোদয় আচনিৰ ফৰ্ম আপোনালোকে পঞ্চায়তৰ পৰা পাব বা টাউন কমিটিৰ যদি আপোনালোকে পঞ্চায়তত যায় তেনেক্ষেত্ৰত আপোনালোকে পঞ্চায়তৰ যি চেক্ৰেটেৰী হয় তেখেতক সুধিব ডেফিনেটলি আপোনালোকক এটা প্ৰপৰ ইনফৰ্মচন দি দিব যে আপোনালোকৰ ফৰ্ম কেতিয়া আহিব বা যদি ফৰ্মসমূহ আহি থাকে সিহঁতেহে আপোনালোকক দিব বা আপোনালোকে টাউন কমিটিত গ'লেও কিন্তু আপোনালোকে সেই ফৰ্মসমূহ কালেক্ট কৰিব পাৰিব আৰু সম্ভৱতঃ এই ফৰ্মসমূহ অহাৰ সময় পোন্ধৰ অক্টোবৰৰ পিছতহে হ'ব পাৰে কাৰণ পোন্ধৰ অক্টোবৰলৈকে ৰেচন কাৰ্ডৰ কাম চলিব বা ৰেচন কাৰ্ডৰ আবেদন প্ৰক্ৰিয়া চলিব তাৰ পিছতহে আপোনালোকে সেই অৰুণোদয় ফৰ্মসমূহ পাব পাৰে যেতিয়া একজেক্ট ডেট মই পাই যাম বা ফৰ্ম পাই যাম আপোনালোকক ভিডিঅ'ৰ মাধ্যমেদি জনাই দিম আৰু আপোনালোকক ফৰ্মসমূহ কেনেকৈ ফিল আপ কৰিব লাগে সেইটো দেখুৱাই দিম তেনেক্ষেত্ৰত আপোনালোকে গম পাই যাব যে ফৰ্মসমূহ সঁচাকৈ আপোনালোকৰ নিকটতম পঞ্চায়তত বা টাউন কমিটিত আহিছেনে নাই তাৰ কাৰণে আপোনালোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব যদি আপোনালোকে অৰুণদয়ে আঁচনিৰ আবেদন কৰাৰ যোগ্যতাৰ বিষয়ে নাজানে বা কি কি ডকুমেণ্টছ লাগে সেইকেইটা নাজানে মই ভিডিঅ' বনাইছো অলৰেডি আপোনালোকে সেইকেইটা গৈ চাই ল'ব চালে আপোনালোকে গম পাই যাব তাত ডিটেইলছকে বুজোৱা আছে যে আপোনালোকৰ কি কি ডকুমেণ্টছ দৰকাৰ হ'ব তো যদি ভাল লাগিল বা ইনফৰ্মেটিভ লাগিল প্লিজ লাইক কৰিব চেনেলটো নতুনলৈ ছাবস্ক্ৰাইব কৰিব লগতে বেলাইকনো দবাই দিব ধন্যবাদ জয় অসম